নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে লাৰ্ণিং পইণ্ট আসামী চেনেলটোলৈ স্বাগতম জনাইছোঁ। আপোনালোকে যদি বৰ্তমানলৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি লাইক, শ্বেয়াৰ আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ইয়াৰ কাষতে থকা বেল আইকনটোত প্ৰেছ কৰিব। আমাৰ ভিডিঅ'সমূহ ভাল লাগিলে কমেণ্ট কৰিব। বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ বাবে আগবঢ়াইছোঁ জি কে ছেকশ্যনত ভাৰতীয় সংবিধানৰ ওপৰত আগবঢ়াই থকা চতুৰ্থ খণ্ডৰ ভিডিঅ'টো। আহকচোন আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। 1 নম্বৰটো হৈছে মৌলিক অধিকাৰ অন্তৰ্গত কোন অনুচ্ছেদ শিশু শোষণৰ লগত জড়িত? ইয়াৰ উত্তৰটো হ'ব অনুচ্ছেদ 24। 2 নম্বৰটো হ'ল কিমান বয়সৰ তলৰ শিশুক খনি বা আন কোনো সংকটপূৰ্ণ কামত লগোৱাটো অপৰাধ? ইয়াৰ উত্তৰটো হ'ব, আপোনালোকে নিশ্চয় জানে, 14 বছৰ তলৰ। 3 নম্বৰটো, কোনো এজন ব্যক্তিক পুলিচে আটক কৰাৰ পাছত কেইঘণ্টাৰ ভিতৰত মেজিষ্ট্ৰেটৰ সন্মুখত হাজিৰ কৰাব লাগে? উত্তৰটো হ'ব 24 ঘণ্টাৰ ভিতৰত। 4 নম্বৰটো, কোনো এজন ব্যক্তিক এটা অপৰাধত এবাৰতকৈ বেছিবাৰ শাস্তি দিব নোৱাৰে বুলি ক'ত উল্লেখ আছে? বন্ধুসকল, ভাৰতীয় সংবিধানৰ 20 নং অনুচ্ছেদত কোনো এজন ব্যক্তিক এটা অপৰাধত দুবাৰকৈ শাস্তি দিব নোৱাৰে বুলি উল্লেখ আছে। 5 নম্বৰটো, ধৰ্মীয় স্বাধীনতাৰ অধিকাৰ সংবিধানৰ কোন অনুচ্ছেদৰ অন্তৰ্গত? উত্তৰটো হ'ব অনুচ্ছেদ 25-30। 6 নম্বৰটো, সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰ সংবিধানৰ কোন অনুচ্ছেদৰ অন্তৰ্গত? বন্ধু বান্ধৱীসকল, এইটো গুৰুত্বপূৰ্ণ প্ৰশ্ন, আগৰ পৰীক্ষাটো আহি গৈছে, অনুচ্ছেদ 32-ৰ অন্তৰ্গত। 7 নম্বৰটো চাওক, সম্পত্তিৰ অধিকাৰ কেতিয়া বাতিল কৰা হয়? আপোনালোকে নিশ্চয় জানে, আগৰ ভিডিঅ'সমূহত কোৱা হৈছে যে সম্পত্তি অধিকাৰ মৌলিক অধিকাৰৰ পৰা বাতিল কৰা হৈছে, আৰু এইটো কেতিয়া কৰা হৈছে? 1947 চনৰ 44তম সংশোধনৰ দ্বাৰা। 8 নম্বৰটো, সম্পত্তিৰ অধিকাৰ বৰ্তমান কি অধিকাৰ? ইয়াৰ উত্তৰটো হ'ব প্ৰাকৃতিক অধিকাৰ। 9 নম্বৰটো, 6-14 বছৰ পাছৰ শিশুক শিক্ষাৰ অধিকাৰ মৌলিক অধিকাৰ অনুচ্ছেদ 21-এ প্ৰদান কৰিছে। 10 নম্বৰটো, ভাৰতীয় সংবিধানৰ কোন অনুচ্ছেদে অস্পৃশ্যতা নিষেধ কৰে? উত্তৰ হ'ব অনুচ্ছেদ 17-এ। বন্ধু বান্ধৱীসকল, ইয়াৰ লগতে সংবিধানৰ সৃষ্টি প্ৰক্ৰিয়াৰ লগত জড়িত আন কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন আপোনালোকৰ বাবে সংগ্ৰহ কৰি আনিছোঁ। আহকচোন সেই প্ৰশ্নকেইটাও চাই লওঁ। ইয়াৰ 1 নম্বৰটো হৈছে ভাৰতৰ সংবিধান সভাখন কিমান চনত গঠন কৰা হৈছিলে? 6 ডিচেম্বৰ 1946 চনত। 2 নম্বৰটো হৈছে ইয়াৰ সংবিধান সভাৰ সভাপতি কোন আছিল? উত্তৰ হ'ব ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। 3 নম্বৰটো, সংবিধান খচৰা সমিতিৰ অধ্যক্ষ কোন আছিল? আপোনালোকে নিশ্চয় জানে, খচৰা সমিতিৰ অধ্যক্ষ আছিল ডক্টৰ ভীমৰাও ৰামজী আম্বেদকাৰ, সম্পূৰ্ণ নামটো তেওঁ আহিব পাৰে। 5 নম্বৰটো হৈছে ভাৰতৰ সংবিধানখন কিমান তাৰিখৰ পৰা কাৰ্যকৰী হয়? বন্ধুসকল, এই কুৱেশ্যনটো বহুত খেলি মেলি লাগে, এইটো মনত ৰাখিব, 26 জানুৱাৰী 1950 চনৰ পৰা কাৰ্যকৰী হয়। আৰু ভাৰতীয় জাতীয় পতাকাখন কিমান তাৰিখে গৃহীত কৰা হৈছিলে? ইয়াৰ উত্তৰটো হ'ব 22 জুলাই 1947 চনত। 7 নম্বৰটো, ভাৰতৰ ৰাষ্ট্ৰীয় সংগীতটো কিমান তাৰিখে গৃহীত কৰা হৈছিলে? 24 জানুৱাৰী 1950 চনত। 8 নম্বৰটো, ভাৰতীয় ৰাষ্ট্ৰীয় গীতটো কিমান তাৰিখে গৃহীত কৰা হৈছিলে? আৰু ৰাষ্ট্ৰীয় গীত, ৰাষ্ট্ৰীয় সংগীত আপোনালোকে নিশ্চয় বুজি পাইছে, ৰাষ্ট্ৰীয় গীতটো হৈছে বন্দে মাতৰম, যিটো বংকিম চন্দ্ৰ চেটাৰ্জীয়ে লিখিছিলে, আৰু গীতটো ৰাষ্ট্ৰীয় গীত হিচাপে গৃহীত কৰা হয় 24 জানুৱাৰী 1950 চনত। 9 নম্বৰটো, ভাৰতীয় সংবিধানৰ জনক বুলি কাক কোৱা হয়? বন্ধুসকল, আপোনালোকে নিশ্চয় জানে, ভাৰতীয় সংবিধানৰ জনক বুলি কোৱা হয় ভীমৰাও ৰামজী আম্বেদকাৰক। 10 নম্বৰটো হৈছে লোকসভাৰ মুঠ সদস্য সংখ্যা কিমান? ৰাজ্যসভাৰ মুঠ সদস্য সংখ্যা কিমান? ৰাজ্যসভাৰ হৈছে 250 আৰু লোকসভাৰো আপোনালোকে নিশ্চয় জানে 545 জন। বন্ধু বান্ধৱীসকল, আমাৰ আজিৰ ভিডিঅ'টোত কুৱেশ্যন আছিল এইকেইটাই। আপোনালোকে এই কুৱেশ্যনকেইটা নিজৰ বন্ধু বান্ধৱীসকলৰ লগতো শ্বেয়াৰ কৰিব আৰু ভিডিঅ'টো ভাল পালে লাইক